নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা হামাছ আৰু ইজৰাইলৰ যুদ্ধই নৱম দিনত ভৰি দিলে আৰু যুদ্ধত কিমান ক্ষয়ক্ষতি হ'ল বা যুদ্ধৰ সকলো বতৰা আপোনালোকক দি আছো স্থলপথেৰে ইজৰাইলে যুদ্ধ কৰিবলৈ অগ্ৰসৰ হৈছে আৰু এতিয়ালৈকে হামাছক নেতৃত্ব দিয়া দুজন মুৰব্বী দুজন নেতাৰ হামাছ নামৰ সন্ত্ৰাসবাদী সংগঠনটোক নেতৃত্ব দিয়া দুজন নেতাক নিধন কৰিবলৈ সক্ষম হৈছে ইজৰাইলে তাৰ এজন হৈছে হামাছৰ যি এৰিয়েল ছিষ্টেমৰ মুৰব্বী মুৰাদ আবু মুৰাদক নিধন কৰিবলৈ ইজৰাইল সেনা সক্ষম হৈছে আৰু মুৰাদ আবু মুৰাদক আকাশমাৰ্গেদি আক্ৰমণ কৰি নিধন কৰা হৈছে সেই খবৰ আৰু অন্যতো গুৰুত্বপূৰ্ণ খবৰ হৈছে বিল্লাল আল কেদ্ৰা আন এগৰাকী এই সন্ত্ৰাসবাদী সংগঠনটোৰ নেতা তেওঁ হৈছে চিফ অফ নুকবা ফ'ৰ্চ নামৰ যিটো এলিট ফ'ৰ্চ আছে সেই ফ'ৰ্চৰ এই মুৰব্বীজন আছিল বিলাল অল কেদ্ৰা এওঁকো আকাশমাৰ্গেদি বোমা নিক্ষেপ কৰি হত্যা কৰা হৈছে বুলি ইজৰাইলৰ প্ৰশাসনে বা ইজৰাইল ডিফেন্স ফ'ৰ্চে জানিবলৈ দিছে এক্সত এই সন্দৰ্ভত এটা তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছিল এই মন্তব্যত বিলাল অল কেদ্ৰাৰ মৃত্যুৰ কথা ইজৰাইলে সদৰি কৰিছে গতিকে এই মুহূৰ্তলৈকে দুজন নেতাৰ মৃত্যু হ'ল যদিও তেওঁলোকৰ শীৰ্ষ নেতাসমূহ বিভিন্ন সময়ত বাতৰি আহিছে কাটাৰত বা দোহাত নিৰাপদে বহি আছে কিন্তু ফ্ৰণ্টলাইনত থকা যুদ্ধক্ষেত্ৰত থকা হামাছ গাজাত থকা হামাছৰ দুই মুৰব্বীৰ দুই শীৰ্ষ নেতাৰ মৃত্যু হৈছে নিধন কৰিছে ইজৰাইলী ফ'ৰ্চে এজন হৈছে মুৰাদ আবু মুৰাদ কৈছোৱেই তেওঁ হামাছ এৰিয়েল ফ'ৰ্চৰ এৰিয়েল ছিষ্টেমৰ মুৰব্বী আৰু আনজন হৈছে হামাছৰ যি নুকবা ফ'ৰ্চ সেই নুকবা ফ'ৰ্চ পৰিচালিত কৰিছিল আৰু এই নুকবা ফ'ৰ্চুৱে কিবুটছ মানে হৈছে হিব্ৰু ভাষাত ছেটেলমেণ্ট যি সময়ত দেখা পোৱা গৈছিল হামাছে যেতিয়া যোৱা আগৰটো শনিবাৰে আক্ৰমণ চলাইছিল আকস্মিক আক্ৰমণ তেতিয়া গাজা আৰু ইজৰাইলৰ সীমান্তৱৰ্তী বহু অঞ্চলত শিশুপথ ভাওনা চলাইছিলে শিশু নিধন কৰা দৃশ্যই বিশ্ববাসীক আচৰিত কৰি তুলিছিলে সেই শিশু নিধনৰ যি অভিযান সেই অভিযানৰ মুৰব্বী আছিল বিল্লাল অল কেদ্ৰা আৰু বিল্লাল অল কেদ্ৰাক ইতিমধ্যে ইজৰাইলে নিধন কৰিবলৈ সক্ষম হৈছে বিভিন্ন পৰিসংখ্যা আহি আছে প্ৰিয় দৰ্শক কিন্তু এই পৰিসংখ্যাসমূহ বা যুদ্ধৰ বাতৰিসমূহ মূলতঃ ইজৰাইলৰ পৰাই আহিছে যিসমূহ সাংবাদিক ভাৰতবৰ্ষৰ পৰা গৈছে তেওঁলোকে নিজৰ দায়িত্ব ইজৰাইলত পৰিচালিত কৰিব পাৰিছে গাজা ষ্ট্ৰীপত তেওঁলোক সোমাবলৈ সক্ষম হোৱা নাই উত্তৰ গাজাত সোমোৱাটো প্ৰায় এক প্ৰকাৰ অসম্ভৱ হৈ পৰিছে কিছু সময়ৰ পিছত কিছু আজিকালিৰ ভিতৰত আমি দক্ষিণ গাজাৰ পৰাও পোনপটীয়াকৈ সাংবাদিকৰ যোগেদি কিছু প্ৰাইমাৰী ইনফৰ্মেশ্যন আপোনাক দিবলৈ সক্ষম হ'ম কিন্তু যিবোৰ তথ্য আহি পৰিছে সেইবোৰ মূলতঃ ইজৰাইল ডিফেন্স ফ'ৰ্চে এক্স একাউণ্টৰ যোগেদি সদৰি কৰা তথ্য নতুবা ইজৰাইল চৰকাৰে বা ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত এক্সত সদৰি কৰা তথ্য আৰু বিভিন্ন সময়ত আমিও কৈ আহিছোঁ উত্তৰ গাজাক খালী কৰিবলৈ উত্তৰ গাজাৰ যিসমূহ নিৰপৰাধী লোক বা যিসমূহ চিভিলিয়ান অসামৰিক লোক সেই লোকসকলক নিজৰ বাসস্থান খালী কৰি মূলতঃ দক্ষিণ গাজালৈ যাবলৈ নিৰ্দেশ ইজৰাইলে প্ৰেৰণ কৰিছে মূলতঃ হেলিকপ্টাৰৰ যোগেদি গাজাত লিফলেট পেলাই সেই বাৰ্তা ইজৰাইলে দিব চেষ্টা কৰিছে আৰু ছ'চিয়েল মিডিয়াৰ যোগেদিও সেই বাৰ্তা দিবলৈ চেষ্টা কৰিছে সময়সীমা বান্ধি দিছিলে ৰাতিপুৱা 10টাৰ পৰা 4টা বজাৰ ভিতৰত উত্তৰ গাজা ত্যাগ কৰিবলৈ সময়সীমা বান্ধি দিছিল তাৰ পৰিপ্ৰেক্ষিতত বহু হাজাৰ লোকে ইতিমধ্যে উত্তৰ গাজা ত্যাগ কৰি দক্ষিণ গাজালৈ গৈছে দক্ষিণ গাজা হৈছে গাজা আৰু ইজিপ্তৰ সীমান্ত আৰু ইজিপ্তেও সম্পূৰ্ণৰূপে যিখন গেট বা যি সীমান্ত গাজাৰ সৈতে আছে সেই সীমান্ত খুলি দিয়া নাই সীমান্ত কিছু শনিবাৰে বন্ধ কৰি দিছিল যিটো শনিবাৰে আক্ৰমণ হৈছিল অৰ্থাৎ অক্টোবৰৰ 7 তাৰিখে ইজিপ্তে যি সীমা সেই সীমা বন্ধ কৰি দিছিল আংশিকভাৱে ইজিপ্তে সীমা খুলি দিছে সেইসকল লোকৰ কাৰণে যিসকল লোক গাজাৰ স্থানীয় নিবাসী নহয় বা পেলেষ্টাইনৰ নিবাসী নহয় যিসকল বিদেশী লোক গাজাত আবদ্ধ হৈ আছিল সেইসকলে যাতে এটা ছেফ এক্সিট পায় ইজৰাইলে ইজিপ্তৰ যোগেদি বাহিৰলৈ ওলাই সেই নিজ দেশলৈ যাব পাৰে তাৰ কাৰণে ইজিপ্তে গেটখন খুলি দিছে বা সীমান্ত আংশিকভাৱে খুলি দিছে কিন্তু এই সীমান্তৰ যোগেদি দক্ষিণ গাজাৰ পৰা কিন্তু গাজাৰ স্থানীয় নিবাসী ইজিপ্তলৈ আহিব নোৱাৰিব আৰু ক্ষয়ক্ষতিৰ পৰিমাণ মোৰ সতীৰ্থসকলে প্ৰিয় দৰ্শক বিভিন্ন সময়ত দি আহিছে 2200 লোকৰ মৃত্যু হৈছে বুলি ইজৰাইলে ক'ব খোজে ক'ত মৃত্যু হৈছে গাজা ষ্ট্ৰীপত মৃত্যু হৈছে তাৰে প্ৰায় 800 শিশু আৰু প্ৰায় 600 মহিলা অৰ্থাৎ 600 মহিলাৰ মৃত্যু হৈছে 800 শিশুৰ মৃত্যু হৈছে আৰু সৰ্বমুঠ 2200 লোকৰ মৃত্যু হৈছে এই 2200 লোকৰ ভিতৰত কিমান হামাছৰ সদস্য আৰু কিমান সাধাৰণ লোক বা অসামৰিক লোক বা গাজাৰ নিৰপৰাধী লোক সেই পৰিসংখ্যা কিন্তু ইজৰাইলৰ হাততো নাই কাৰণ মন কৰিব গাজা হৈছে 362 বৰ্গ কিলোমিটাৰৰ অতি এক সৰু অঞ্চল সেই অঞ্চলটোত 23 লাখ লোক থাকে বিশ্বৰ এক সৰ্ববৃহৎ সবাতোকৈ ডেন্স অঞ্চল বুলি ক'ব পাৰি
এক সৰু এটা স্থানত সবাতোকৈ বেছি লোকে বসবাস কৰা এক স্থান বুলি গাজা ক'ব পাৰি। গতিকে আকাশমাৰ্গৰ পৰা ইজৰাইলে যেতিয়া আক্ৰমণ কৰিছে, সেই আক্ৰমণত হামাছৰ সন্ত্ৰাসবাদীও নিহত হৈছে আৰু তাৰ সমান্তৰালকৈ যিসকল হামাছৰ স্থানীয় লোক তেওঁলোকো নিহত হোৱাটো এক প্ৰকাৰ নিশ্চিত। এতিয়া কথা হৈছে উত্তৰ গাজাৰ পৰা নিৰ্দেশ দিয়া হৈছে, ইজৰাইলে নিৰ্দেশ দিছে 11 লাখ লোকক সেই স্থান এৰি দক্ষিণ গাজালৈ আহিবলৈ। কিন্তু এতিয়ালৈকে 11 লাখ লোকে কিন্তু উত্তৰ গাজা ত্যাগ কৰা নাই। আজিৰ দিনটোত খবৰ আহিছে ইজৰাইলে ৰাতিপুৱা 10 বজাৰ পৰা দুপৰীয়া 1 বজালৈকে আক্ৰমণ নকৰে, 1 বজাৰ পিছতহে আক্ৰমণ তীব্ৰতৰ কৰিব। অৰ্থাৎ সেই 10ৰ পৰা 1 বজাৰ 3 ঘণ্টাৰ ছেফ পেছেজ দিয়া হৈছে। সেই সময়খিনিৰ ভিতৰত যিসমূহ যিসকল স্থানীয় লোকে যিসকল হামাছ সন্ত্ৰাসবাদৰে জড়িত হৈ নহয় তেওঁলোকে যদি উত্তৰ গাজা এৰিব বিচাৰে বা যি গাজা আৰু ইজৰাইল সীমান্ত এৰিব বিচাৰে, সেই স্থান ত্যাগ কৰিব বিচাৰি নিৰাপদ দক্ষিণ গাজাৰ তুলনামূলকভাৱে নিৰাপদ স্থানলৈ আহিব বিচাৰে, তেওঁলোকে আহিব পাৰিব। সময়সীমা বান্ধি দিয়া হৈছে 10 বজাৰ পৰা 1 বজালৈ। সেই সময়ৰ ভিতৰত তেওঁলোকে দক্ষিণ গাজালৈ আহিব পাৰিব। আৰু ভয়ংকৰ সংকটে দেখা দিছে গাজাত, কাৰণ গাজাত ইলেক্ট্ৰিচিটিৰ বিজুলীৰ অভাৱ ঘটিছে, শক্তিৰ অভাৱ ঘটিছে, ঔষধৰ অভাৱ ঘটিছে, স্বাস্থ্যখণ্ডত ভালকৈ পৰিচালিত হ'ব পৰা নাই, ভালকৈ কি প্ৰায় পৰিচালিত হ'ব পৰা নাই, অচল হৈ পৰিছে। আৰু তাৰ সমান্তৰালকৈ খোৱা পানীৰ বা অন্যান্য পানীৰ, ব্যৱহাৰিক পানীৰ ভয়ানক অভাৱ ঘটিছে। কাৰণ মন কৰিব গাজা এখন দৰিদ্ৰ এক স্থান, গাজাত যি শক্তি উৎপন্ন হয় সেই শক্তি হৈছে 140 মেগাৱাট, গাজাক প্ৰয়োজন হয় 400 মেগাৱাট শক্তিৰ। সেই শক্তিৰ 130 মেগাৱাট দিয়া হৈছিলে ইজৰাইলৰ পৰা, ইজৰাইলে সেই শক্তি যোগান বন্ধ কৰি দিছে। ইফালে ইজিপ্তে প্ৰায় 30 মেগাৱাট শক্তি প্ৰদান কৰিছিল, সেই 30 মেগাৱাট শক্তি দিয়াও বন্ধ কৰি দিছে, যাৰ ফলশ্ৰুতিত পাম্পৰ যোগেদি পানী ভূগৰ্ভৰ পৰা পানী উঠাব পৰা হোৱা নাই। ভূমধ্য সাগৰ যদিও সমীপত আছে, ভূমধ্য সাগৰ নিষ্কাশন কৰি সেই পানী খোৱাৰ ব্যৱস্থা গাজাৰ হাতত নাই। গতিকে এই মুহূৰ্তত গাজাত ভয়ানক মানৱীয় সংকটে দেখা দিছে। গতিকে বিশ্বৰ বিভিন্ন দেশে আহ্বান জনাইছে বা হুমকি দিছে, যদি এই ধৰণৰ মানৱীয় সংকটে দেখা দিয়ে এই যুদ্ধ কিন্তু তীব্ৰতৰ বা সম্প্ৰসাৰ হোৱাৰ সম্ভাৱনা আছে। পুনৰ মূল কথাকেইটা, যি কথাকেইটাৰ আৰম্ভ কৰিছোঁ, পুনৰ কওঁ, দুজন চৰ্দাৰ হামাছৰ চৰ্দাৰৰ মৃত্যু হৈছে। এজন হৈছে বিলাল অল কেদ্ৰা, তেওঁ হৈছে সেই এলিট গ্ৰুপটো যিটো গ্ৰুপৰ নাম নুকবা ফৰ্চৰ চৰ্দাৰ, তেওঁৰ মৃত্যু হৈছে। তেওঁ সেই যি কিবুত অঞ্চলৰ, কিবুত গাজা আৰু পেলেষ্টাইন সীমান্তৰ কিবুত অঞ্চলৰ যি অভিযান, শিশুবধৰ অভিযান, সেই অভিযানৰ মুৰব্বী আছিলে, সেই অভিযান তেওঁ পৰিচালিত কৰিছিল, তেওঁৰ মৃত্যু হৈছে আকাশমাৰ্গেদি বোমা নিক্ষেপ কৰাৰ ফলত। আৰু আনগৰাকী হৈছে মুৰাদ আবু মুৰাদ, তেওঁ হামাছৰ এৰিয়েল ছিষ্টেমৰ মুৰব্বী, এইগৰাকীৰ মৃত্যু হৈছে। আৰু প্ৰস্তুতি চলাইছে ইজৰাইলে স্থলপথেদি আক্ৰমণ কৰিবলৈ, যি ষ্টেণ্ড বাই ৰিজাৰ্ভ ফ'ৰ্চ আছিলে 3 লাখ সেনাবাহিনীৰ, সেই ৰিজাৰ্ভ ফ'ৰ্চকো সক্ৰিয় কৰি তোলা হৈছে। আৰু এই মুহূৰ্তত 10,000ৰ পৰা 20,000 সেনাৰ লোকে বাহৰ পাতিছে ইজৰাইল সীমান্তত, অস্ত্ৰ শস্ত্ৰ টেংক আদিৰে সুসজ্জিত হৈ নীতিনিয়াহু সেই স্থানলৈ নিজে গৈছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী কথা বতৰা পাতিছে সেনাবাহিনীৰ লোকৰ সৈতে, যিকোনো মুহূৰ্তত বা আৰম্ভ কৰিছেই স্থলপথেৰে আক্ৰমণ গাজাক, অৰ্থাৎ হামাছক নিঃশেষ কৰি দিয়াৰ পণ লৈছে, সংকল্প লৈছে ইজৰাইলে। ইজৰাইলে যি এখন বিশাল দেশ, সামৰিকভাৱে শক্তিশালী, হামাছক এইধৰণে স্থলপথেৰে নিঃশেষ কৰিবলৈ কিন্তু ইজৰাইলক বেছি সময় নাহিব। তাৰ সমান্তৰালকৈ ইজৰাইলৰ হাতত আছে আমেৰিকাৰ সমৰ্থন। আমেৰিকাই প্ৰথমতে জেৰাল্ড আৰ ফৰ্ড নামৰ যিখন USS কেৰিয়াৰ, সেইখন ভূমধ্য সাগৰতলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে। ভূমধ্য সাগৰৰ বৰ্তমান সেই জাহাজখন আছে, কেৰিয়াৰখন আছে। আৰু দ্বিতীয়খন প্ৰেৰণ কৰিছে, সেইখন হৈছে USS আইজেন হাৱাৰ, আন এখন সাগৰীয় জাহাজ, আন এখন কেৰিয়াৰ, যিখনেদি যুঁজাৰু বিমান, যিখন জাহাজত, দুইখন জাহাজতে যুঁজাৰু বিমানে অৱতৰণো কৰিব পাৰে, যুঁজাৰু বিমান আকাশমাৰ্গলৈ প্ৰেৰণো কৰিব পৰা যায়। গতিকে এই দুখন বিশাল মাৰ্কিন জাহাজ ভূমধ্য সাগৰত ইজৰাইলক সমৰ্থন দিবলৈ ইতিমধ্যে আহি পাইছেহি। দুইজন আমাৰ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিৰ নামত এই দুখন জাহাজৰ নাম দিয়া হৈছে, কেৰিয়াৰৰ নাম দিয়া হৈছে। গতিকে এই দুখন জাহাজেৰে সামৰিক এক শক্তি লাভ কৰিব ইজৰাইলে, আৰু ইজৰাইলৰ কাৰণে হামাছক নিঃশেষ কৰিবলৈ বা হামাছক ধ্বংস কৰিবলৈ বেছি সময় প্ৰয়োজন নহ'ব। এই বাতৰিটোৱে যোৱা 8-9 দিন শিৰোনাম দখল কৰি আছে, আৰু সমান্তৰালকৈ সেইকাৰণে আমি আপোনালোকক বিশ্লেষণ আগবঢ়াই আহিছোঁ। এই বিশ্লেষণ কেনে পালে জনাব, মন্তব্য কৰি থাকিব, মন্তব্য কৰিবলৈ আমাৰ ইউটিউব হেণ্ডেল ব্যৱহাৰ কৰিব পাৰে বা ফেচবুক পেজতো মন্তব্য কৰি থাকিব পাৰে, আৰু লগতে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।